হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু মাই চেনেল খুব টাং আজি আমি আলোচনা কৰিম স্বৰ্গদেউ গদাধৰ সিংহ বা গদাপানীৰ বিষয়ে ষোল্লশ একাশী খ্ৰীষ্টাব্দৰ দহ আগষ্টত গদাপানী কোঁৱৰ ৰজা হৈ শিঙৰীঘৰত উঠি আহোম মতে চুপাডফা আৰু হিন্দুমতে গদাধৰ সিংহৰ নাম লয় গদাধৰ সিংহ তুংসিঙা ফৈদৰ কোঁৱৰ আছিল তেওঁৰ পিতৃ নাম আছিল গোবৰ ৰজা ষোল্লশ পয়সত্তৰ খ্ৰীষ্টাব্দত দেবেৰা বৰবৰুৱাই গোবৰ ৰজাক আহোমৰ হিংসাখনত বহুৱাইছিল আৰু এই গোবৰ ৰজাজন আছিল স্বৰ্গদেউ চুহুংমুঙৰ বংশধৰ দেবেবৰ বৰুৱাই গোবৰ ৰজাক বিশ দিনৰ কাৰণে ৰজা পাতি দেবেৰাই নিজৰ স্বাৰ্থ পূৰণ নোহোৱা দেখি তেতিয়া গোবৰ ৰজাক হত্যা কৰে গোবৰ ৰজাৰ তিনিজন পুত্ৰ আছিল প্ৰথমজন হ'ল জাম্বুৰ দ্বিতীয়জন লাংগী গদাপানী তৃতীয়জন গোবিন্দ গদাপানীৰ বাহিৰে বাকী দুজনৰ কথা বিশেষ জনা নাযায় গদাধ সিংহ ৰজা হৈ তেওঁ বৰকলাত ৰাজধানী পাতে সৰুকালৰে পৰা গদাপানী সাহসীয়াল আৰু সুন্দৰ চেহেৰা আছিল এদিন গদাপানী ক'ৰবাত যাওঁতে গৰম আৰু ভোক পিয়াহত থাকিব নোৱাৰি লিথেপেনা নামৰ এজন ব্যক্তিঘৰত সোমাল তেতিয়া এই ব্যক্তিজনৰ ডাঙৰ জীয়েকজনীয়ে খুব আদৰ সাদৰমেৰে মাত কথা কৰি খোৱা বোৱা কৰিবলৈ দিয়াত গধাপনীয়ে ছোৱালীজনীৰ এই কাৰ্যত খুব ভাল পালে আৰু দুয়ো দুয়োৰে প্ৰেমত পৰিল গদাধিংহৰ এই প্ৰেমিকাগৰাকীৰ নাম আছিল জয়মতী কুঁৱৰী পিছত দুয়োৰে পৰিয়ালৰ সন্মতিক্ৰমে দুয়ো বিবাহপাশত আবদ্ধ হয় তেওঁলোকৰ দুটা পুত্ৰ সন্তানো জন্ম হয় ডাঙৰ টোলৰ নাম হ'ল লাই আৰু দ্বিতীয়টোলৰ নাম হ'ল লেচাই হৰাইঘাট যুদ্ধৰ পিছত ষোল্লশ তেসত্তৰ খ্ৰীষ্টাব্দৰ পৰা ষোল্লশ একাশী খ্ৰীষ্টাব্দলৈকে আহোম সাম্ৰাজ্যত সংকটময় পৰিৱেশৰ সূচনা হয় এই সংকটৰ মূল কাৰণ আছিল মন্ত্ৰী আৰু বিষয়া কেইজনমানৰ মাজত এক ক্ষমতাকেন্দ্ৰিক প্ৰতিদ্বন্দ্বী আৰু ষড়যন্ত্ৰ এই ক্ষমতালভী আৰু স্বাৰ্থলভী বিষয়াসকলৰ ভিতৰত আছিল দেবেৰা বৰবৰুৱা লালুকুল্লা বৰফুকন আৰু আতন বুঢ়াগোহাঁই এই সংকটৰ সময়ছোৱাত আঠ ন বছৰতে সাতজন আহোম ৰজাই আহোমৰ হিংসাখনত উঠিছিল আৰু সাতজন ৰজাই মন্ত্ৰী বিষয়াৰ চক্ৰান্তত ঘাতকৰ হাতত মৃত্যুবৰণ কৰিব লগা হৈছিল লালুকুল্লা বৰাফুকনে নিজৰ স্বাৰ্থ সিদ্ধিৰ কাৰণে চুলিকফা নামৰ এজন চৈধ্য বছৰীয়া আহোম কোঁৱৰক ৰজা পাতে কম বয়সতে ৰজা হোৱাৰ বাবে তেওঁক ল'ৰা ৰজা বুলি কোৱা হৈছিল লালুকোলা বৰফুকনৰ পৰামৰ্শ মতে ল'ৰা ৰজাই আহোমৰ ৰাজবংশীয় কোঁৱৰসকলক ধৰি ধৰি আনি অংগক্ষত কৰাইছিল যাতে আহোমৰ কোঁৱৰসকল আহোমৰ ৰাজহিংখনৰ বহিব নোৱাৰে বাকী থাকি গৈছিল গোবৰ ৰজাৰ পুত্ৰ লাংগী গদাপানী তেতিয়া গদাপানীৰ পত্নী জয়মতী কুঁৱৰীয়ে গদাপানীৰ লগতে দুই পুত্ৰক নগাপাহাৰলৈ পলুৱাই পঠাইছিল যেতিয়া ল'ৰা ৰজাৰ সৈন্যই গদাপানীক বিচাৰি নাপায় পত্নী জয়মতী কুঁৱৰীকে ধৰি নি কুটকুৰা গছত বান্ধি গদাপানীৰ বিষয়ে জানিবলৈ বিচাৰিলে কিন্তু জয়মতীৰ মুখৰ পৰা একো উত্তৰ নাপায় চাওদঙে অকথ্য অত্যাচাৰ কৰিবলৈ ধৰে গদাপানী নগাপাহাৰৰ বৰ্তমান নাগালেণ্ডৰ মুন জিলাত আছিল বুলি কোৱা হয় যেতিয়া জয়মতীক ল'ৰা ৰজাই কৰা অত্যাচাৰৰ বিষয়ে গম পালে তেতিয়া এদিন গদাপানীয়ে ছদ্মপক্ষ ধৰি জয়মতীৰ ওচৰলৈ আহে তেতিয়া জয়মতীয়ে গদাপানীক দেখি লগে লগে চিনি পাইছিল তেতিয়া গদাপানীয়ে চাউডঙৰ পক্ষ হৈ গদাপানী ক'ত লুকাই আছে বুলি সেই বিষয়ে জয়মতীক চাওদঙক আগত কৈ দিবলৈ কৈ গদাপানী সেই ঠাইৰ পৰা আঁতৰি গৈছিল জয়মতীৰ অৱস্থা দেখি গদাপানীৰ মনত বৰ অত্যন্ত দুখ লাগিছিল কিন্তু তেওঁ একো কৰিব পৰা নাছিল ওঠৰ দিন চাওদঙৰ অকথ্য অত্যাচাৰ সহ্য কৰি ষোল্লশ আশী খ্ৰীষ্টাব্দৰ আঠাইছ মাৰ্চৰ দিনা জে জেৰেঙা পথাৰত জয়মতীৰ মৃত্যু হয় গদাপনীয়ে যেতিয়া জয়মতীৰ মৃত্যু খবৰ পায় তেতিয়া তেওঁ সম্পূৰ্ণৰূপে ভাগি পৰিছিল জয়মতীৰ মৃত্যুৰ পিছত গদাপানীয়ে কন্যাক নগা ছোৱালী ৱাটলঙক বিয়া কৰাইছিল কিন্তু দুৰ্ভাগ্যক্ৰমে সেইগৰাকী পত্নীয়েও বেছিদিন জীয়াই থকা নাছিল ইয়াৰ কিছুদিনৰ পিছত গদাপানী নগাৰ বন্ধুবোৰে অন্য এগৰাকী নগা ছোৱালী জিং জু নামৰ ছোৱালীজনীৰ লগত গদাপানিক বিয়া পাতি দিছিল যে অসমৰ সাহিত্যিক পদ্মনাথ গোহাঁই বৰুৱাদেৱে তেওঁৰ জয়মতী নাটখনত নগা ছোৱালীজনীৰ নাম ডালিমি ৰাখিছিল জয়মতীৰ মৃত্যুৰ পিছত গদাপানীয়ে নগাপাহাৰৰ পৰা আহি ভিনিয়েক বন্দৰ বৰফুকন আৰু আহোম মন্ত্ৰী বিষয়া লগত মিলিত হৈ লালসুল বৰফুকন আৰু ল'ৰাৰ ৰজাক হত্যা কৰি গদাপেনি আহোমৰ হিংসাখনত উঠে পূৰ্বতে হোৱা ষড়যন্ত্ৰৰ দৰে গদাধৰ সিংহ ৰজাৰ বিৰুদ্ধেও কেইবাটাও ষড়যন্ত্ৰ হৈছিল গীৰ্জ চাহাবৰ মতে বন্দৰ বৰফুকনো এই ষড়যন্ত্ৰত লিপ্ত আছিল কিন্তু পূৰ্বৰ উপকাৰ স্মৰণ কৰি তেওঁক বধ নকৰি পদৰ পৰা পদচিত্ৰ কৰা হৈছিল আন আন বিষয়াসকলক হুলভ দি গধৰে হত্যা কৰিছিল গদাধৰ সিংহ ৰাজপথত উঠিয়েই মোগলৰ হাতৰ পৰা পুনৰ গুৱাহাটী উদ্ধাৰ কৰিবলৈ তেওঁ মন স্থিৰ কৰে সেই উদ্দেশ্যে গদাধৰ সিংহই দাদঙাসকলৰ লগত আলোচনা কৰি এটা বিৰাট শকত আহোম সৈন্য বাহিনী মোগলৰ বিৰুদ্ধে পঠায় আহোম সৈন্য বাহিনীয়ে মোগল বাহিনীৰ কোনো বাধা নোপোৱাকৈ বাঁহ বাৰী সোণাপুৰ কাজলী পানীখাটি কৰুৱা আদি মোগলৰ দুৰ্গবিলাক অধিকাৰ কৰে মোগল সৈন্য আহোম আহোমৰ বিপুল বাহিনী দেখি পিছুৱাই গৈ গুৱাহাটীৰ শুক্ৰেশ্বৰৰ ওচৰৰ ইটাখলীত কোঠ মাৰি ৰয় আহোমসৈন্যই নাৱেৰেও চাৰিওফালৰ পৰা আহি ইটাখলিত থকা মোগল সৈন্যক আক্ৰমণ কৰে ষোল্লশ বিয়াশী খ্ৰীষ্টাব্দৰ ছেপ্টেম্বৰ মাহত ইটা খলিত আহোম আৰু মোগলৰ মাজত তুমুল যুদ্ধ হয় মোগল সৈন্যই আহোম সৈন্যৰ তীব্ৰ আক্ৰমণত তিষ্ঠিব নোৱাৰি যুদ্ধৰ সকলো আহিলাপাতি এৰি প্ৰাণ লৈ তেওঁলোক পলাবলৈ বাধ্য হয় আহোমসৈন্যই মোগলক পিছে পিছে খেদি গৈ মানাহ নদী পাৰ কৰি থৈ আহে এই যুদ্ধৰ পিছত মানাহ নৈয়ে আহোম আৰু মোগলৰ সীমা নিৰ্ধাৰণ কৰা হয় ইয়াত মন কৰিবলগীয়া কথাটো হ'ল এই ইটা খুলি ৰণেই আছিল আহোম আৰু মোগলৰ মাজত হোৱা শেষ ৰণ মোগলক অসমৰ পৰা খেতি পঠোৱাৰ পাছতে স্বৰ্গদেউ গদাধৰ সিংহৰ বিৰুদ্ধে লিপ্ত থকা কিছুমান বিষয়াক শাস্তি দিয়ে আৰু তেওঁলোকৰ সকলো সা সম্পত্তি বাজেয়াপ্ত কৰে ষোল্লশ তিৰাশী খ্ৰীষ্টাব্দত শদিয়াৰ মিসকলে শদিয়া খোৱা গোহাঁই কাণু গোহাঁই ৰূপ সন্ধি কৰি ঘৰত জুই লগাই দি তেওঁলোকৰ ল'ৰা তিৰোতাক পুৰি মাৰিলে আৰু লগতে কেইবাখনমান আহোম গাঁও লোট কৰি বহু মানুহক হত্যা কৰে ঘটনাসংগ ই খবৰ পাই তৎক্ষণাত মৌপিয়া নাওবৈচা ফুকনৰ অধীনত এডাল সৈন্য মিৰিবুদ্ধে পঠায় মিসকল যুদ্ধ ঠাৰি বহুত মৰা পৰে আৰু বহুতক বন্দী কৰি লৈ আহে পিছে স্বৰ্গদেউৰ আদেশ মতে ভৱিষ্যতে মিৰি আক্ৰমণৰ পৰা হাত সাৰিবলৈ দিহিং নৈত সীমা কৰি এটা গঁড় সাজি দিয়ে আৰু যোগাযোগ ৰাখিবলৈ কেইবাখনমান দুৱাৰ কৰি তাত চকী পাতি দিয়ে আৰু মিৰিসকলক স্বৰ্গদেউ গদাধৰ সিংহই পচা পথাৰ সুবিধা দি সুবিধা দিয়ে আৰু মিসকলে আহোমৰ বশ্যতা স্বীকাৰ কৰে আৰু কৰ্তলি দিয়া হৈ থাকে গদসিংহৰ দিনতে দুৱেঙৰ লথা নগাবোৰে বিদ্যুৎ কঢ়িলত এই বিদ্যুৎ দমন কৰিবৰ বাবে টামচেং চিংহাই ফুকনৰ অধীনত এডল সৈন্য পঠায় এই নগাসকলৰ পৰাজিত নগাসকল পৰাজিত হৈ দুজনী নগা কুঁৱৰী আহোম ৰজালৈ দি আহোম ৰজাৰ বশ্যতা স্বীকাৰ কৰে ষোল্লশ বিৰান্নব্বৈ খ্ৰীষ্টাব্দত নামচংীয়া নগাই মহঙৰ লুমপুঙত গণ্ডগোল কৰাত গদাধ সিংহই এডাল আহোম সৈন্য প্ৰেৰণ কৰি সেই নগাসকলক দমন কৰে আৰু বহুতো নগা ধৰি অনাত নামচংগীয়া নগাই ভৱিষ্যতে তেনে কোনো কাম নকৰে বুলি কোৱাত স্বগদয়ে তেতিয়া নগাসকলক এৰি দিয়ে গদাধ সিংহই তেওঁৰ অধীন জীৱনত উপকাৰ আৰু অপকাৰ কৰা লোকৰ তেওঁ কেতিয়াও পাহৰি যোৱা নাছিল গদাধৰ সংঘাৰ ছে অনাই বনাই ঘূৰি ফুওঁতে আউনীআটী সত্ৰৰ ভকতসকলে তেওঁক বৰ বেয়া ব্যৱহাৰ কৰিছিল আকৌ বন্দৰ্ভুকন আৰু আন আন বিষয়াৰ লগত মিলিত হৈ কলিয়াবৰত যেতিয়া গদাধৰ গদাধৰক ৰজাপাতি গড়গাঁৱলৈ নাৱেৰে যাওঁতে বাটতে দক্ষিণ পাটৰ সত্ৰাধিকাৰ ৰাম বাপুৱে গদাধৰক ৰজা নাপাতিবলৈ মন্ত্ৰীসকলক অনুৰোধ কৰিছিল এই দুটা কাৰণে গদাধৰ সিংহই বৰ অপমানবোধ কৰিছিল যেতিয়া তেওঁ আহোমৰ সংখ্যাখনত বহিল তেতিয়া এই দুই সত্ৰাধিকাৰকে ধৰি আনিবলৈ তেওঁ সৈন্য পঠায় তেতিয়া আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ কেশৱ বাপু পলাই সাৰে কিন্তু দক্ষিণ পাটৰ সত্ৰাধিকাৰ ৰাম বাপুক ধৰি শাস্তি দিয়াৰ লগতে তেওঁৰ সকলো সা সম্পত্তি বাজেয়াপ্ত কৰে সেই সময়ত গদাধৰ সিংহই বহী খোৱা ভকতবোৰ ভকতবোৰৰ প্ৰতিপত্তি আৰু আড়ম্বৰ দেখি তেওঁ আচৰি থৈ পৰে তেওঁ ভাবিলে যে সকলো মানুহে বৈষ্ণৱ ধৰ্ম গ্ৰহণ কৰি ভকত হ'লে অসমৰ উন্নতি নহ'ব সেইবাবে গদাধৰ সিংহই ভকতসকলক অমানসিক অত্যাচাৰ কৰিবলৈ ধৰে এই বহী খোৱা ভকত ভূতসকলৰ দ্বাৰা এটা দীঘল আলি বনাইছিল এই আলিটোকে ধুদৰ আলি বুলি কোৱা হয় গদাধ সিংহ যেতিয়া ছদ্মপেশেৰে ঘূৰি ফুৰোঁতে ৰজা হ'ব বুলি কোৱা বোকাখতৰ অৰ্জুন দব্য গক দলৈ পাতি সোণৰ লগুণ পিন্ধায় স্বৰ্গত গদাধৰ সিংহই সুখ্যাতিৰে চৈধ্য বছৰ আঠ মাহ কাল ৰাজত্ব কৰাৰ পিছত ষোল্লশ ছয়ান্নব্বৈ খ্ৰীষ্টাব্দৰ ফেব্ৰুৱাৰী মাহত তেওঁৰ মৃত্যু হয় এই সংকটময় অৱস্থাৰ মাজত গদাধৰ সিংহই ৰাজবিক্ষৰ হাতৰ পৰা পৰাক্ৰম আৰু কৌশলেৰে সকলো ক্ষমতা হস্তগত কৰে গদাধৰ সিংহৰ দিনত ভালেমান আলি পদূলি বন্ধা হৈছিল আৰু যেনে ধোধৰ আলি অঁকা আলি ইত্যাদি তেওঁৰ দিনত দুখন শিলৰ শাকো আৰু ঠায়ে ঠায়ে পুখুৰী খন্দাইছিল ইয়াৰ উপৰিও দৌল গড় আদিও তেওঁ সাজিছিল গুৱাহাটীৰ উমানন্দ মন্দিৰ তেওঁৰ আদেশতে নিৰ্মাণ কৰা হৈছিল তেওঁৰ দিনতে শিৱসাগৰ জিলাত মাটিপিয়ল কৰাইছিল তেওঁ প্ৰতিষ্ঠা কৰা তুংখুঙীয়া ৰাজবংশই আহোম ৰাজত্বৰ শেষলৈকে প্ৰায় ডেৰশ বছৰ ৰাজত্ব কৰিছিল বন্ধুসকল আজি গদাপানী বা গদাধৰ সিংহৰ বিষয়ে কিছু আলোচনা কৰিলোঁ ভাল লাগিলে আপোনালোকে ভিডিঅ'টো লাইক কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকণটো প্ৰেছ কৰিব যাতে পিছৰ গুৰুত্বপূৰ্ণ ভিডিঅ' আপলোড হ'লে প্ৰথমে আপোনালোকে পাই যেন ধন্যবাদ জয় অসম